আৰু ইতিমধ্যে আমি জনাই আহিছোঁ কাব্যৰক্ষীৰ মহাপ্ৰয়াণ আৰু নীলমণি ফুকনৰ শেষ নশ্বৰ দেহ ইতিমধ্যে উলিয়াই অনা হৈছে জি এম চিৰ পৰা। পোনপটীয়া সম্প্ৰচাৰত আমাৰ সতীৰ্থ দুই সাংবাদিক ৰাজু বড়ো আৰু বলেন ভট্টাচাৰ্যৰ দেখুৱাই আছিল সেই দৃশ্য যে কোনো ধৰণৰ জাক জমকতা তেওঁ বিচৰা নাছিল, কোনো ধৰণৰ আড়ম্বৰপূৰ্ণ তেওঁৰ শেষ বিদায় তেওঁ জনোৱা নাছিল। আজি হয়তো বিয়লিৰ ভাগলৈ তেওঁৰ শেষ যি ইচ্ছা আছে সেই অনুসৰি ভূতনাথ শ্মশানতেই আজি তেওঁৰ অন্তিম যি শ্ৰদ্ধা বা তেওঁৰ শেষকৃত হয়তো সম্পন্ন কৰা হ'ব। সেয়া আনুষ্ঠানিকতা হয়তো কিছু সময়ৰ পিছতেই সম্পন্ন হ'ব। আৰু বৰ্তমান জি এম চিত উপস্থিত থকা দুই সতীৰ্থ সাংবাদিকে ইতিমধ্যে সেই কথা জনাইছে যে মালিগাঁৱলৈ লৈ যোৱা হ'ব তেওঁৰ বাসগৃহলৈ, আৰু তাতেই কিছু সময় ৰখাৰ পিছত তেওঁক যিসকলে বিদায় দিব বিচাৰিছে বা যিসকল গুণমুগ্ধ বা তেওঁৰ যিসকল অনুৰাগী আছে তেওঁলোকে শেষ বিদায় জনাব বিচাৰিছে, আৰু তাৰপিছতেই হয়তো আজিৰ বিয়লিৰ ভাগতেই তেওঁৰ শেষকৃত সম্পন্ন হ'ব। সেয়া ইতিমধ্যে কামৰূপৰ উপায়ুক্তগৰাকীয়ে উল্লেখ কৰিছে। আৰু বৰ্তমান তেওঁৰ বিদায়খনত বিভিন্ন প্ৰান্তৰ বহুসংখ্যক তেওঁৰ শুভাকাংক্ষী অনুৰাগীৰ আগমন ঘটিছে জি এম চিৰ্চলৈ, তেওঁক এবাৰ সন্মুখৰ পৰা চাবলৈ, প্ৰত্যক্ষ কৰিবলৈ। ইতিমধ্যে মন্ত্ৰী অশোক সিংঘাল আৰু তাত উপস্থিত থকা দেখিবলৈ পোৱা গৈছে মন্ত্ৰী অজন্তা নেওগেও গৈ তাত তেওঁলৈ শেষ বিদায় জনাইছে, আৰু কিছু সময়ৰ পিছতে তেওঁৰ হয়তো শেষকৃত সম্পন্ন কৰা হ'ব আজি ভূতনাথ শ্মশানতেই। যিগৰাকী কবিয়ে আচলতে অনবদ্য অৱদান আগবঢ়াই থৈ গৈছে সাহিত্যৰ জগতলৈ, তেওঁ কিন্তু কোনো ধৰণৰ ৰাজকীয় জীৱন এটা বিচৰা নাছিল, আৰু শেষকৃত যেতিয়া তেওঁ সম্পন্ন হ'ব তাতো তেওঁ কোনো ধৰণৰ জাক জমকতা বিচৰা নাছিল। আৰু এই মুহূৰ্তত আমি নিউজ ডেস্কত লৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা, এই মুহূৰ্তত আমাৰ সৈতে আছে। অসীম, শেষ বিদায় জনাবলৈ ইতিমধ্যে যথেষ্ট গুণমুগ্ধৰ আগমন ঘটিছে কাব্যৰক্ষীগৰাকীলৈ, কিন্তু তেওঁ শেষ যি ইচ্ছা আছিল সেই অনুসৰি ভূতনাথ শ্মশানত তেওঁক শেষকৃত হয়তো সম্পন্ন কৰা হ'ব আজি বিয়লি ভাগলৈ। এক অসাধাৰণ জীৱন তেওঁ কটাই গৈছিল, কিন্তু তেওঁ সাধাৰণভাৱে জীৱন যাপন কটাইছিল, আৰু তেওঁ যি লিখনি সেয়া হয়তো আপুনি বেছি ভালকৈ ক'ব পাৰিব এই মুহূৰ্তত যে কেনেধৰণৰ অৱদান তেওঁ সাহিত্য জগতলৈ আগবঢ়াই থৈ গৈছে। অসীম, হয় ৰশ্মিতা, আমি সকলোৱে কৈ আছোঁ যে আজি কাব্যৰক্ষী নীলমণি ফুকনৰ জীৱনাসান ঘটিল। আমি আগতে কৈছোঁ যে কাব্যৰক্ষী সকলো কবিকে কাব্যঋষি বুলি কোৱা নাযায়, কাব্য বিশিষ্ট কবি বিশিষ্ট সাহিত্যিক বুলি কোৱা যায়, কিন্তু নীলমণি ফুকনক এটা অভিধাৰে বিভীষিত কৰা হ'ল যে কাব্যঋষী। ইয়াৰ অৰ্থটোৱে হ'ল এজন ঋষি, এজন ঋষি মুনি যেনেদৰে তেওঁলোকে জীৱনটো অতিবাহিত কৰে, তেওঁ সাধনা বা তেওঁৰ ত্যাগ, সেই ত্যাগ সাধনাৰ মাজেৰে যেনেকৈ এজন লোকে কৃষিৰ ঋষি হয় বা তেওঁৰ সকলো ধৰণৰ লোভমোহৰ পৰা আঁতৰি থাকি একমাত্ৰ সাধনা, যিটো সাধনা কৰি তেওঁ বিখ্যাত বা সুখ্যাতি অৰ্জন কৰে, মানুহৰ মাজত খ্যাতি অৰ্জন কৰে, জনপ্ৰিয়তা অৰ্জন কৰে, সেই তেনেধৰণে আচলতে সাহিত্য বা কাব্যৰ সাধনা কৰি আচলতে নীলমণি ফুকন এগৰাকী ঋষিৰ তুল্য, যদিও ঋষি বুলি আমি ক'ব নোৱাৰোঁ, কিন্তু ঋষিৰ তুল্য। ঋষি এগৰাকী যেনেদৰে থাকে, মুনি যেনেদৰে থাকে, তেনেকুৱা এগৰাকী ত্যাগহীন এগৰাকী ত্যাগী পুৰুষলৈ তেওঁৰ আচলতে আমাৰ ওচৰত পৰিচিত হ'ল, যি কাৰণে তেওঁ এই 90 বছৰীয়া জীৱনকালটো তেওঁ আচলতে ত্যাগ আৰু সাধনা এই দুটাৰ সমন্বয়ত আচলতে আজি তেওঁ কাব্যঋষিৰ দৰে এটা উপমাৰ অধিকাৰী হৈছে। আৰু সেইগৰাকী নীলমণি ফুকনৰ বিয়োগ আচলতে অসমীয়া সাহিত্যৰ বুলিয়ে নহয় দেশৰ সাহিত্য জগতৰ বাবে ডাঙৰ ক্ষতি, কিয়নো নীলমণি ফুকনে যিখিনি সাহিত্য সৃষ্টি কৰিছিল, যি প্ৰতিবন্ধকতাৰ মাজতে বহু বিতৰ্কৰ মাজতে তেওঁ অসমীয়া কাব্য সাহিত্যৰ চৰ্চা কৰিছিল, আৰু তেওঁ 1950 চনৰ পৰাই আচলতে এটা নতুন ধাৰাত কবিতা লিখিবলৈ ল'লে, যিটো কবিতাৰ ধাৰাই আচলতে পৰৱৰ্তী পৰ্যায়ত বহু নতুন কবি প্ৰভাৱান্বিত কৰিলে, বহু নতুন কবি সেই নীলমণি ফুকনৰ কবিতাৰ দ্বাৰা অনুপ্ৰাণিত হৈ তেওঁলোকে কাব্য সৃষ্টিৰ সাধনাত মনোনিৱেশ কৰিলে। কিন্তু নীলমণি ফুকনৰ যিটো ব্যতিক্ৰম বা যিটো নতুন ধাৰা, সেই ধাৰাটোৰ কাষ কিন্তু কোনেও চাপিব নোৱাৰিলে, যি কাৰণে নীলমণি ফুকনৰ অজস্ৰ কবিতা দেশৰ বিভিন্ন ভাষালৈ অনুবাদ হৈছে, বঙালী, উৰিয়া, ইংৰাজী বা জাপানীজ ভাষালৈও তেওঁৰ কবিতা অনুদিত হৈছে। গতিকে স্বাভাৱিকতেই নীলমণি ফুকনে গোটেই জীৱনকালত কৰা সাধনা আচলতে তেওঁ ঘৰৰ ভিতৰতে থাকি বা এটা শিক্ষা বিদ্যায়তনী ক্ষেত্ৰখনতে থাকি এই সাধনা আৰম্ভ কৰিছিল, আৰু কেতিয়াও তেওঁ সামাজিক বিশাল অনুষ্ঠানবিলাক মালা পিন্ধা, গামোচা পিন্ধা বা সম্বৰ্ধনা গ্ৰহণ কৰা বা ইখন ইটো সিটো সম্বৰ্ধনা অনুষ্ঠানত গ্ৰহণ কৰি খুব প্ৰচাৰৰ যিটো আজিকালি যিটো প্ৰচাৰৰ চমক আহিছে, সেই চমকৰ পৰা আঁতৰি আচলতে তেওঁ এটা ধ্ৰুৱতৰাৰ দৰে জিলিকি আছিল অসমৰ সাহিত্য আকাশত। তাৰোপৰি ৰশ্মিতা, বহুতে নাজানে যে নীলমণি ফুকন এগৰাকী খুব সুদক্ষ অনুবাদকো আছিল, তেওঁ বহু জাপানী কবিতা, বহু জাপানৰ বিখ্যাত কবিতা তেওঁ অসমীয়ালৈ অনুবাদ কৰিছিল, সেই জাপানী কবিতাৰ কবিতাখন তেওঁ সংকলন হিচাপে জাপানী কবিতা বুলি তেওঁ প্ৰকাশ কৰিছিল, আৰু সেই জাপানী কবিতাখিনিৰ ওপৰত আলোচনা কৰিছিল বিশিষ্ট সমালোচক ডক্টৰ হীৰেণ গোহাঁই। সেই কিতাপখনৰ পাতনিত গোহাঁইৰ সেই যিটো
পাতনি আছে কিতাপখনৰ যেটো পাতনি আছে হেতু আসলতে তেও কবিতার যেটো লালিত্য বা যেটো মননশীলতা হেতু প্রকাশ কৰিছে ইয়াৰ ওপৰিও আমি সকলোৱে জানো বা বহুতে আজি আমাৰ দৰ্শকসকলে বহুতে নাজানে বা নতুন প্ৰজন্মৰ বহু ছাত্র ছাত্রী শিক্ষার্থীয়ে নাজানে যে নীলমণি ফুকনৰ গোটেই সমগ্ৰ যিখিনি কবিতা তাৰ নিৰ্বাচিত কবিতা সংকলন এটা উলিয়াইছিল ডক্টৰ হীৰেণ গোহাঁই সেইটো আছিল সাগৰতলীৰ শংখ এখন এখন খুব বিখ্যাত কাব্যগ্ৰন্থ হৈছিল আৰু সেই গ্ৰন্থখনত নীলমণি ফুকনৰ যিখিনি বচা বচা কবিতা তাত অন্তৰ্ভুক্ত কৰা হৈছিল আৰু সেই কবিতাখিনি আচলতে উচ্চ সমাদৰ লাভ কৰিছিল আৰু নীলমণি ফুকনৰ সেই কবিতাৰ ওপৰত এটা সুদীৰ্ঘ পাতনি লিখিছিল ডক্টৰ গোহাঁয়ে সেই পাতনিটোৱে আচলতে এটা অনন্য সাহিত্য মূল্য পাইছিল গতিকে ক'ব পাৰি যে নীলমণি ফুকনৰ মৃত্যু এটা অসমীয়া আধুনিক সাহিত্যৰ এটা এটা বৰ্ণাঢ্য যুগৰ অৱসান ঘটিল আৰু সেই তেওঁ নীলমণি ফুকনে যিখিনি শূন্যতাৰ সৃষ্টি কৰিলে অসমীয়া সাহিত্যৰ ক্ষেত্ৰখনত যিখিনি ক্ষতি কৰি থৈ গ'ল বা শূন্যতাৰ সৃষ্টি কৰিলে সেই শূন্যতা পূৰণ কৰিবলৈ হ'লে অসমীয়া নতুন প্ৰজন্মৰ সাহিত্যিকে বহু যুগ সাধনা কৰিব লাগিব বহু প্ৰচেষ্টা চলাব লাগিব তেতিয়াহে হয়তো নীলমণি ফুকনৰ সেই বিশাল কৃতিত্বৰ কাষ চাপিব পাৰিব আৰু তাৰোপৰিও বহুতে এটা কথা নাজানে যে নীলমণি ফুকন চিত্ৰশিল্পৰ লগতো জড়িত আছিল তেওঁ বহু চিত্ৰ সম্পৰ্কীয় বিভিন্ন দেশ বিদেশৰ চিত্ৰৰ ওপৰত তেওঁ অধ্যয়ন কৰিছিল আৰু সেই চিত্ৰশিল্পৰ ওপৰত অধ্যয়ন কৰি তেওঁ কেইবাখনো গ্ৰন্থ ৰচনা কৰিছিল একেদৰে তেওঁ যেনেদৰে কবি আছিল একেদৰে তেওঁ এজন চিত্ৰৰসিকো আছিল তাৰমানে চিত্ৰৰ ওপৰত তেওঁ বহু গ্ৰন্থ লিখিছিল বা বহু প্ৰবন্ধ লিখিছিল আৰু তেওঁ আত্মজীৱনীমূলক যি দুখন গ্ৰন্থ আছে শেহতীয়াকৈ তেওঁ আজি মৃত্যুৰ প্ৰায় 3-4 বছৰ আগতে এখন ওলাইছিল জীৱনৰ নোহোৱাবোৰ সেই গ্ৰন্থখনতো তেওঁ আচলতে চিত্ৰশিল্পৰ প্ৰতি থকা তেওঁৰ টান তেওঁৰ আৱেগ বা সেই ধৰণৰ কথাবিলাক লিখি থৈ গৈছে যিবোৰ আজি হয়তো বা নতুন প্ৰজন্মৰ বহুতে জানে বা বহুতে নাজানে কিন্তু আজিৰ তাৰিখত অসমীয়া সমাজখনে বা অসমীয়া জাতিয়ে জ্ঞানপীঠ বঁটা বিজয়ী তৃতীয়গৰাকী কবি সাহিত্যিকক হেৰুৱালে আৰু নীলমণি ফুকনে যিটো আমাক দৰ্শন দি থৈ গ'ল যিটো মাৰ্ক দি থৈ গ'ল সেইটো এটাই প্ৰমাণ কৰিছে যে শ্ৰেষ্ঠত্ব অৰ্জন কৰিবলৈ হ'লে নীৰৱ সাধনাৰ বাদে বেলেগ গতি নাই নীৰৱ সাধনা অধ্যয়ন আৰু গৱেষণা তাৰ বাদে কিন্তু শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰা সম্ভৱ নহয় সেয়া নীলমণি ফুকনে দেখুৱাই থৈ গ'ল আৰু জীৱিত কালতে তেওঁ সেই সন্মান লাভ কৰিলে সেইবাবে হয়তো গৰ্বিত আজি তেওঁৰ পৰিয়ালবৰ্গৰ লগতে সমগ্ৰ ৰাজ্যবাসীয়ে জীৱিত কালতে জ্ঞানপীঠ বঁটা তেওঁ লাভ কৰিলে কাব্যৰ বাবে আপুনি যি উল্লেখ কৰিছে যে কোনোদিন বঁটা বা সন্মানৰ বাবে লালায়িত নাছিল এইগৰাকী কাব্যৰসী কিন্তু জীৱিত কালতে তেওঁ সেই সন্মান লাভ কৰি গ'ল য'ত তৃতীয়গৰাকী অসমীয়া সাহিত্যিক হিচাপে বা কবি হিচাপে তেওঁ জ্ঞানপীঠ বঁটা লাভ কৰিলে অসীম হয় আজিকালি দেখা যায় সাধাৰণতে বিতৰ্ক হয় যে আজি সাহিত্য একাডেমি হওক জ্ঞানপীঠ বঁটা হওক সেই বঁটাবিলাক পাবলৈ বিভিন্ন ধৰণৰ লবি হয় বিভিন্ন সাহিত্যিকে লবি কৰে বিভিন্ন ৰাজনৈতিক প্ৰভাৱবোৰ বিস্তাৰ কৰিবলৈ চেষ্টা কৰে যে এটা এটা বঁটা পালে যেন তেওঁ বিখ্যাত সাহিত্যিক বা বিখ্যাত চলচ্চিত্ৰ পৰিচালক বা অভিনেতা অভিনেত্ৰী হ'ব এনেকুৱা ধৰণৰ পৰিৱেশ এটা বিগত 10-15 বছৰ ধৰি অসমত সৃষ্টি হৈছে কিন্তু নীলমণি ফুকনে সকলো বঁটাৰ ঊৰ্ধত উঠি কাম কৰিছিল কিন্তু তেওঁ কোনো বঁটাৰ প্ৰতি লালায়িত নাছিল কিন্তু বঁটাই তেওঁ খেদি ফুৰিছিল যিহেতু তেওঁ বঁটা এইবিলাক তেনেকুৱা ধৰণৰ হেৰিৰ প্ৰতি কোনো ধৰণৰ আগ্ৰহ নাছিল বৰং তেওঁ নীৰৱ সাধনতে মগ্ন আছিল কিন্তু বঁটা বা বিভিন্ন ধৰণৰ সন্মান এইবিলাকে কিন্তু তেওঁ খেদি ফুৰিছিল কিন্তু সেইকাৰণে তেওঁ হয়তো অনিচ্ছা সত্ত্বেও অসমৰ বা ভাৰতৰ বিখ্যাত যিবিলাক সাহিত্য বঁটা আছে যিবিলাক বিখ্যাত সন্মান আছে নীলমণি ফুকনে সেই সকলোখিনি পাইছিল একাডেমি এৱাৰ্ড বহু বছৰ আগতে পাইছিলে সাহিত্য একাডেমি এৱাৰ্ড তাৰপাছত যিটো আমাৰ কয় এসময়ত খুব এতিয়া বিলুপ্ত হ'ল যিটো সাহিত্য একাডেমিৰ পিছত যিটো আমাৰ আছিল মেগৰ সাহিত্য ন্যাসৰ বঁটা অসম উপত্যকা বঁটা সেই বঁটাও তেওঁ লাভ কৰিছে পদ্মশ্ৰী সন্মান লাভ কৰিছে যিবিলাক তেওঁ বিচৰা নাছিল তাৰ উপৰিও শেহতীয়াকৈ যদিও তেওঁ সেইটো বহুৰ আগতে পাব লাগিছিল আজি মৃত্যুৰ কিছু বছৰ দুবছৰ আগত তেওঁ লাভ কৰিলে আটাইতকৈ ভাৰতীয় সাহিত্য ক্ষেত্ৰৰ আটাইতকৈ সন্মানীয় বঁটা জ্ঞানপীঠ বঁটা হয়তো তেওঁ সেইটো জীৱনৰ প্ৰাপ্তি নাছিল কিন্তু তেওঁ আচলতে আমি সকলোৱে বিচাৰিছিলোঁ যে মামণি ৰয়ছম গোস্বামীৰ পিছত তেওঁৱে হয়তো এই বঁটাটো পোৱা উচিত বা আৰু জীৱিত কালতে তেওঁ সেই সন্মান লাভ কৰিছে অসীম ধন্যবাদ জনাইছোঁ আপোনালৈ আৰু এনেদৰে আচলতে কোনোদিনাখন বঁটা বা সন্মানৰ প্ৰতি লালায়িত নাছিল এইগৰাকী কাব্যৰসী কিন্তু তাৰ পিছতো যেনেদৰে অসীম বৰাই কৈছে যে বঁটা বা সন্মানে তেওঁ খেদি ফুৰিছিল অসমীয়া সাহিত্যিকগৰাকী সাহিত্য একাডেমি বঁটা পদ্মশ্ৰী বঁটা তেওঁ লাভ কৰিছিল য'ত অসম সাহিত্য বঁটাও তেওঁ লাভ কৰিছিল কিন্তু কেতিয়াও বঁটাৰ বাবে কোনোদিন তেওঁ সাধনা কৰা নাছিল তেওঁ সদায় নীৰৱে সাধনা কৰি গৈছিল আৰু পৰৱৰ্তী সময়ছোৱা দেখিবলৈ পোৱা গৈছে যে এটিকৈ বঁটা তেওঁলৈ আগবঢ়োৱা হৈছিল য'ত ইতিমধ্যেই বিভিন্ন প্ৰান্তৰ পৰা তেওঁলৈ বঁটাসমূহ আগবঢ়াইছিল আৰু আজিৰ দিনটোত তেওঁৰ যেতিয়া শেষ বিদায় এই ক্ষণতে দেখিবলৈ পোৱা গৈছে অজস্ৰ গুণমুগ্ধ বা শুভাকাংক্ষী আগমন ঘটিছে বৰ্তমান GMCHলৈ আৰু ইতিমধ্যেই ৰাজু আৰু বলেনে জনাইছে যে কোনো ধৰণৰ জাক জমকতা তেওঁ বিচৰা নাছিল আৰু তেওঁৰ শেষ ইচ্ছা অনুসৰি ভূতনাথ শ্মশানতে তেওঁৰ শেষকৃত সম্পন্ন কৰা হ'ব।
খবৰ মিডি জাম বাতৰ সময় হৈছে আনিটি মানিজিক বিৰতি সাধাৰণ ষ্টীল এনে কৈ পৰে মাইথন ষ্টীল এনে কৈ পৰে ধম কৈ আৰু ইতিমধ্যে শেষ বিদায় আজি জনাইছে সকলোৱে কাব্যৰক্ষী নীলমণি ফুকনক আৰু ইতিমধ্যে আমি জনাইছোঁ যে তেওঁ সাধাৰণভাৱে তেওঁ মেলানি মাগিব বিচাৰিছে ইহ সংসাৰৰ পৰা যে তেওঁৰ শেষ শ্ৰদ্ধা বা শেষ বিদায়ৰ যাতে কোনো ধৰণৰ জাক জমকতা নহয় বা কোনো ধৰণৰ যাতে আড়ম্বৰপূৰ্ণ অনুষ্ঠান নহয় তাৰ বাবে তেওঁ পত্ৰ লিখি কৈছে বা তেওঁৰ পুত্ৰ বৰপুত্ৰক সেই কথা অৱগত কৰি কৈছে নীৰৱ সাধকগৰাকীক এনেদৰে অশ্ৰুসিক্ত নয়নেৰে সকলোৱে আজি বিদায় দিছে শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে আৰু কিছু সময়ৰ পিছতেই তেওঁৰ নচৰদে মালিগাঁৱৰ তেওঁৰ বাসভৱনলৈ লৈ যোৱা হ'ব আৰু এই মুহূৰ্তত মালিগাঁৱৰ তেখেতৰ বাসগৃহত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক ৰকিবুৰ ৰহমান ৰকিবুৰ আমি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আৰু যিহেতু আজিৰ দিনটোৰ ভিতৰতেই হয়তো আজি বা বিয়লি ভাগলৈ হয়তো শেষকৃত সম্পন্ন কৰা হ'ব মালিগাঁৱৰ হয়তো বাসগৃহত আপুনি উপস্থিত আছে কেনেধৰণৰ এই মুহূৰ্তত তাত পৰিৱেশ ৰকিবুৰ হয় ৰশ্মিতা নিশ্চয়কৈ ক'ব লাগিব সমগ্ৰ অসমবাসীৰ বাবে এক শোকৰ খবৰ কাৰণ অসমৰ যি সাহিত্য জগতখনক উকা কৰি কাব্যৰক্ষী নীলমণি ফুকন ছাৰে এই যি সংসাৰৰ পৰা তেখেতে মেলানি মাগিলে আৰু তেখেতৰ যিহেতু মই মালিগাঁৱৰ বাসগৃহত বৰ্তমান উপস্থিত আছোঁ আৰু মালিগাঁৱৰ বাসগৃহত এক শোকাকুল পৰিৱেশ যিসকল তেখেতৰ শুভাকাংক্ষীসকল আছে শুভাকাংক্ষীসকলৰ আগমন ঘটিছে আচলতে তেখেতক অতি কম সময়ৰ ভিতৰতেই জি এম চি এইচৰ পৰা মালিগাঁৱৰ এই বাসগৃহলৈ লৈ অহা হ'ব ইতিমধ্যে তেখেতৰ যি সহধৰ্মিনী আৰু তেখেতৰ জীয়ৰী ইয়াত আহি উপস্থিত হৈছেহি আৰু তাৰ পাছতেই যি পৰিৱেশটো সম্পূৰ্ণ এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু মই কিছু মই দৃশ্য মই দেখুৱাবৰ কাৰণে যত্ন কৰিম আচলতে ৰশ্মিতা তেখেতে যিগৰাকী কাব্যৰক্ষী যিগৰাকী নীলমণি ফুকন তেখেতে এখন চিঠিৰ জৰিয়তে তেখেতৰ যি পুত্ৰৰ এগৰাকী বন্ধু ঘনিষ্ঠ বন্ধু ইতিমধ্যে আমাক জনাইছে যে এখন চিঠিৰ তেখেতে উল্লেখ কৰি গৈছিলে সমগ্ৰ বিষয়টো গতিকে তেখেতে কোনো ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ আচলতে যি সময় নিয়াটো বিচৰা নাছিলে মৃত্যুৰ পাছতে আৰু মই কিছু কথা মই জানিবৰ কাৰণে যত্ন কৰিম তেখেতৰ যি সেইখিনিত মোক লিখি থাকিব কৈছিল মানে আমি প্ৰায়ে আহোঁতো তেওঁৰ লগত সময় কটাওঁ আৰু সময় কটাই কাৰণে আমি অনুগৃহীত হওঁ আমি বহুত জ্ঞান লাভ কৰোঁ বিভিন্ন ধৰণৰ কবিতাৰ সম্পৰ্কত অসমীয়া সাহিত্যৰ সম্পৰ্কত জাতিৰ ওপৰত তেওঁ কথা দিয়ে কাৰণ তেওঁ বুৰঞ্জীৰ মানুহ আছিল গতিকে বুৰঞ্জীয়ে তেওঁ গোটেই ইতিহাসটো ভাল ধৰণে জানিছিলে যি কথাই নকওঁ মই শিৱসাগৰ কথা এটা ক'লোঁ তেওঁ থাপ মাৰি কথা টানি লৈ যাব পাৰে তেওঁ ধুবুৰী কথা এটা ক'লোঁ থাপ মাৰি টানি লৈ যাব এই জ্ঞানখিনি তেওঁ আছিলে সামগ্ৰিকভাৱে আৰু সেইকাৰণে তেওঁ জাতিটোৰ কিবা এটা হ'ব বুলি ভাষাটোৰ কিবাটো হ'ব বুলি তেওঁ সদায় ভয় খাইছিলে সদায় চিন্তা কৰি আছিল কাগজখন দিছিলে মানে দি গৈছিলে তেওঁ কৈছিলে একে স্মৃতি সভা নাপাতিব মোক পোনে পোনে ভূটানখন নিব ক'ত ঘূৰাই নুফুৰিব আৰু কিবা মোৰ ওপৰত একো কিতাপ লিখিব ইতিমধ্যে মোৰ ওপৰত বহুত লিখা হৈ গৈছে আৰু কৈছে যে মই কথাখিনি মই ঘৰৰ মানুহকো কৈ থৈ যাম আৰু কিবা পাতিলেও মোৰ নামত একো স্মৃতি সভা হেৰি নকৰিব অনুষ্ঠান নকৰা নাপাতিব এইটোৱেই কৈছিলে অনুৰোধ জনাম যদি আপুনি দেখুৱাই দিয়ে চিঠিখন মই দেখুৱাইছোঁতো চিঠিখন নহয় এখন চিঠি নহয় এখন তেওঁ মানে মই 29/1/19 মই আহিছিলোঁ তেওঁ তাৰমানে আহোঁতে তেওঁ বাইদেউ বেংকলৈ যোৱাৰ বাবে আমি অকলেই কথা পাতি থাকিলোঁ প্ৰসংগত মোৰ কবিতাৰ কথা কৈছে তেওঁ ছাৰে মোক ক'লে যে তোমাক মই কেইটামান কথা কওঁ মই কোনো ডাঙৰ কবি নহয় বহু প্ৰতীক্ষা আৰু প্ৰস্তুতিৰ পাছতে মোৰ কবিতাখিনি লিখিছোঁ তোমাক আজি চাৰিটা কথা কওঁ এক নম্বৰ মোৰ মৃত্যুৰ পাছত মোৰ শৰীৰটো ক'তো ঘূৰাই লৈ ফুৰিব নালাগে ঘৰৰ পৰা পোনে পোনে ভূটানাথ নিবা দ্বিতীয় কৈছে মোক লৈ কোনো গ্ৰন্থ ৰচনা কৰিব নালাগে ইতিমধ্যে বহুতো গ্ৰন্থ হৈ গৈছে মৃত্যুৰ পাছত কিবা অনুষ্ঠান পাতিলেও বহুত মানুহ মাতি এটা হুলস্থুল পৰিৱেশ সৃষ্টি নকৰিবা আৰু চাৰি নম্বৰ কৈছে মোৰ নামত কোনো স্মৃতি ৰক্ষা সমিতি নাপাতিবা এই কথাখিনি মই পৰিয়ালৰ সকলোকে কৈ থৈ যাওঁ সেইখিনি মোৰ ইমান গাটো টোপনি উঠিয়ে যাওঁ কথাখিনি ক'ব কাৰণ ছাৰৰ লগত সম্পৰ্কটো আজি 52 বছৰ সম্পৰ্ক আমি যেনেকৈ আহিছিলোঁ ইউনিভাৰ্চিটি পঢ়িছিলে তেতিয়া তোমালোকৰ হৈছে হয় মধ্যগগনত থকা জগগণৰ মধ্যগগনত থকাৰ পৰা তেতিয়া আহিছিলোঁ
68ত ইউনিভাৰ্চিটিলে 69ত আহিছোঁ। ডক্টৰ গোহাঁই ছাৰে মোক ফুকন ছাৰক চিনাকি কৰি দিছিলে, তেনেকৈ ভৱন বৰাৰ লগত চিনাকি কৰিছিলে। মোৰ নাম আনিছোঁ জামান দেই, মই কেতিয়াবা কেতিয়াবা কবিতা লিখোঁ, গতিকে তেওঁ এই কবিতা সম্পৰ্কত আমি আলোচনা কৰোঁ। সেই 69ৰ পৰা 69ৰ পৰা যিটো সম্পৰ্ক ছাৰৰ লগত স্থাপন হ'ল, সেই সম্পৰ্কটো আমাৰ শেষ হৈ যোৱা নাই, এতিয়াও আছিলে আৰু এতিয়াও আছে, আৰু এইটো সদায় পৰিয়ালৰ লগত থাকিব, তেওঁ নাথাকিলে। কিন্তু সেইকাৰণে তেওঁ মানে কি হৈছে, আমাক বহুত পৰামৰ্শ দিছিলে জাতিটোৰ কাৰণে, ভাষাৰ কাৰণে, সংস্কৃতিৰ কাৰণে, আৰু গোটেই দেশখনৰ অৱস্থাটোকে। তেওঁ বুৰঞ্জী মানুহ আছিল, গোটেই বুৰঞ্জী ভালকৈ বুজিছিল। তেওঁ ধুবুৰীৰ কথা এটা ক'লে মই যেনেকৈ উপলব্ধি কৰিছিলোঁ, তেওঁ শিৱসাগৰৰ কথা এটা ক'লে তেনেকৈ উপলব্ধি, তেওঁ জানে গোটেই সীমাবিলাক, অসমৰ সীমা ভাল, ভাৰতৰ সীমাই জানে তেওঁ, অসমৰ সীমা ইমান ভালকৈ জানিছিলে, ক'ত কোনখন নৈ আছে, কোনখন নৈ ডাঙৰ কোনখন নৈ, এইবিলাক তেওঁ মুকলিকৈ ক'ব পাৰিছিল, কাৰণ তেওঁৰ সেই জ্ঞানটো আছিলে। আৰু সেইজন মানুহক আজি হেৰুৱালোঁ। কবিতাৰ ওপৰত আমাক বহুত কথা কৈছে, আমাৰ যিসকল কবি আজি অনুভৱটো ৰখি আহিছে আৰু কোনো কোনো আহিছে, আমাক সদায় পৰামৰ্শ দিয়ে, সদায় ভাল মিলেৰে থাকিব মানুহৰ লগত, কাকো হেৰি নকৰিব, হিংসা নকৰিব, কপটতা মনৰ পৰা আঁতৰা, আমি তেনেকেই পৰিচালিত হৈ আহিছিলোঁ। তেওঁ পৰামৰ্শৰে আমি অতিবাহিত কৰিছোঁ, গতিকে আপোনালোকক কৈছোঁ যে আপোনালোকেও তেওঁৰ পৰামৰ্শবিলাক মই কৈছোঁ, মোৰ যোগেদি কৈছে, আপোনালোকে সেইটো মানিব, কাকো হিংসা নকৰিব, যাব। তেওঁ খালী সদায় এটা আছিল আমাৰ ভাষাটো ৰাখি, আৰু মোক এদিন লাষ্টত কৈছে যে আমাৰ তুমি কি ভাবা, আমাৰ ভাষাটো যি ধৰণে হেৰিছে, সেই ভাষাটো হয়তো 60 বছৰ মানুহে থাকিব বুলিও কৈছে তেওঁ। ভাষাটোক লৈ যথেষ্ট হয় ৰশ্মিতা, নিশ্চয়কৈ ক'ব লাগিব, যি মালিগাঁও স্থিত তেখেতৰ যি বাসগৃহ, বাসগৃহত আচলতে এক শোকাকুল পৰিৱেশ বিৰাজ কৰিছে। আচলতে যিগৰাকী কাব্যৰেখী গোলাপী জামুৰ লগ্নৰ স্ৰষ্টা নীলমণি ফুকনদেৱ, তেখেত আমাৰ মাজৰ পৰা তেখেত আঁতৰি গৈছে। আৰু মই তেখেতৰ বাসগৃহ কিছু দৃশ্য মই দেখুৱাব কাৰণে যত্ন কৰিম, মোৰ সতীৰ্থ আপোনালোকক দেখুৱাই আছে। এয়া যি মালিগাঁৱৰ তেখেতৰ বাসগৃহৰ দৃশ্য, যিসকল শুভাকাংক্ষীসকল আছে, শুভাকাংক্ষীসকল বা যিসকল তেখেতৰ ভাল পাইছিল, আচলতে যিসকল কাব্যৰক্ষীগৰাকী অতিকৈ পৰিয়ালবৰ্গ এনেদৰে সাজু হৈছে, তেওঁৰ শুভাকাংক্ষী ইতিমধ্যেই তেওঁৰ মালিগাঁওস্থিত বাসগৃহলৈ আহিছে। দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ স্মৃতিসভা আয়োজন নকৰিবলৈ তেওঁ আহ্বান জনাই থৈ গৈছে। মৃত্যুৰ পিছত তেওঁৰ শৰীৰটো য'তে ত'তে ঘূৰাই নুফুৰিবা বুলি আহ্বান জনাই থৈ গৈছিল কাব্যৰক্ষীগৰাকী, আৰু সেই ইচ্ছা অনুসৰি তেওঁৰ ঘৰৰ পৰাই হয়তো কিছু সময়ৰ পিছতে লৈ যোৱা হ'ব তেখেতৰ নশ্বৰ দেহ আজি ভূতনাথ শ্মশানলৈ। সময় হৈছে বাতৰি পাই এতিয়া বিদায় লোৱাৰ। নমস্কাৰ। সাধারণ স্টিল।